দেখিও না মতে যেতিয়া যেতিয়া ৰাতি আহিবি নহয় তেতিয়া আমি দেখাম কেতিয়াবা মন যায় ইহঁতৰ কথা সবৰ আগতে খুলি কৈ দিবলৈ কিন্তু মোৰোতো পেট আছে নিন্তু খুজি মাগি যি পাওঁ তাৰে এখনো নুজুলে নাইনা পৰেশটা ভাল মানুহ অ পৰেশটা ভাল মানুহ মোলে ভাল ভাল বস্তু লৈ আনে পৰেশটা ভাল মানুহ অ পৰেশটা ভাল মানুহ দিনেশটা যে দিনেশটাও ভাল মানুহ মানুহে কি বুলি ক'ব মই